জেলৰ পৰা দিল্লী চলাব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে যদিহে তেওঁক জেললৈ যাবলগীয়া হয় বা যদি তেওঁ গ্ৰেপ্তাৰ হয় জেলত সোমাবলগীয়া হয় তেওঁ কিন্তু পদত্যাগ পত্ৰ দাখিল নকৰে এইবাৰ তেওঁ সংকল্প লৈছে জেলৰ পৰা তেওঁ দিল্লী পৰিচালিত কৰিব যিবোৰ বৈঠক অনুষ্ঠিত কৰাৰ প্ৰয়োজনীয়তা আহি পৰিব দিল্লী পৰিচালিত কৰিবলৈ সেই বৈঠকবোৰ তেওঁ জেলতে অনুষ্ঠিত কৰিব এনেধৰণৰ সংকল্প লৈছে আম আদমী পাৰ্টীয়ে আৰু এই কথা স্পষ্ট কৰিছে আম আদমী পাৰ্টীৰ শীৰ্ষ মন্ত্ৰী জ্যেষ্ঠ মন্ত্ৰী সৌৰভ ভৰদ্বাজ আৰু মন্ত্ৰী আতিশে অতি সম্প্ৰতি দেখা পোৱা গৈছিল অক্টোবৰৰ 30 তাৰিখে অৰবিন্দ কেজৰিৱালক ইডিয়ে সমন কৰিছিলে তেওঁক নিৰ্দেশ দিছিলে ইডিৰ কাৰ্যালয়লৈ আহিবলৈ আৰু ইডিৰ পৰিকল্পনা আছিল তেওঁক জেৰা কৰাৰ আৰু তেওঁক মতা হৈছিলে ইডিৰ কাৰ্যালয়লৈ মতা হৈছিলে নৱেম্বৰৰ 2 তাৰিখে কিন্তু সেইদিনাখন তেওঁ বিভিন্ন কাৰণ দৰ্শাই ইডিৰ কাৰ্যালয়ত উপস্থিত নাথাকিলে বৰঞ্চ তেওঁ এখন 2 পৃষ্ঠাৰ পত্ৰ ইডিলৈ প্ৰেৰণ কৰিলে আৰু সেই পত্ৰত বিস্তৃতভাৱে উল্লেখ কৰিলে তেওঁ কিয় ইডিৰ কাৰ্যালয়লৈ সেইদিনাখন নাযায় বৰঞ্চ তেওঁ সেইদিনাখন নিৰ্বাচনী প্ৰচাৰত জড়িত হৈ থাকিল তেওঁ অগ্ৰাধিকাৰ দিলে নিৰ্বাচনী প্ৰচাৰক ইয়াৰ কাৰণো তেওঁ দৰ্শালে আৰু পত্ৰখনত স্পষ্টভাৱে উল্লেখ কৰিলে বিজেপিৰ চুটলিপিত ইডিয়ে তেওঁক সমন জাৰি কৰা বুলি আৰু ইয়াৰ বহু উদাহৰণো তেওঁ উল্লেখ কৰিলে বহু প্ৰমাণো তেওঁ সেই পত্ৰখনত দিবলৈ চেষ্টা কৰিলে পত্ৰখনৰ বিষয়ে বিগত সময়ত আমি সবিস্তাৰে বৰ্ণনা কৰিছোঁ আজিৰ খবৰটো হৈছে জেলৰ পৰাই অৰবিন্দ কেজৰিৱালে দিল্লী পৰিচালনা কৰিব তেওঁ পদত্যাগ গ্ৰহণ নকৰে এখন বৈঠক অনুষ্ঠিত হৈছিলে সোমবাৰে যিখন বৈঠকত আম আদমী পাৰ্টীৰ সকলো বিধায়ক উপস্থিত আছিলে এই বৈঠকখনতে সেই সংকল্প গ্ৰহণ কৰা হৈছে আৰু প্ৰয়োজন হ'লে তেওঁলোক আদালতলৈ যাব আদালতৰ পৰা অনুমতি বিচাৰিব কাৰণ সংবিধানত কেতিয়াও কোৱা হোৱা নাই কোনোবা যদি মুখ্যমন্ত্ৰী বা জনপ্ৰতিনিধি জেললৈ যায় শুনানিৰ কালচোৱাত তেওঁ পদত্যাগ কৰিব লাগে বুলি সংবিধানত উল্লেখ নাই আৰু যিহেতু সংবিধানত উল্লেখ নাই অৰবিন্দ কেজৰিৱালে স্পষ্ট কৰি দিছে তেওঁ পদত্যাগ নকৰে বা যিখন বৈঠক অনুষ্ঠিত হৈছিল বিধায়কসকলৰ লগত এই বৈঠকখনত সংকল্প লোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে পদত্যাগ নকৰে যিসকল বিষয়াৰ প্ৰয়োজন হ'ব তেওঁলোক জেললৈ যাব জেলত কেবিনেট অনুষ্ঠিত হ'ব যিসকল মন্ত্ৰীৰ প্ৰয়োজন হ'ব তেওঁলোক জেললৈ যাব জেলত কেবিনেট অনুষ্ঠিত হ'ব আৰু জেলতে অৰবিন্দ কেজৰিৱালে কেবিনেট বৈঠক অনুষ্ঠিত কৰি যিবোৰ নিৰ্দেশ পৰামৰ্শ দিব লাগে দিল্লী চলাবলৈ সেই পৰামৰ্শসমূহ দিব এয়া হৈছে অৰবিন্দ কেজৰিৱালৰ বা আম আদমী পাৰ্টীৰ নতুন ৰাজনৈতিক কৌশল কাৰণ সমনখন জাৰি কৰা হৈছিল যিটো গোচৰ অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে আছে সেয়া এক দুৰ্নীতিৰ গোচৰ গতিকে প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ এক দফা অনুসৰি তেওঁক সমন জাৰি কৰা হৈছিল আৰু সেই দফাৰ অনুযায়ী যদি সমন জাৰি কৰা হয় কাৰোবাক তেওঁক গ্ৰেপ্তাৰ কৰা নহয় গতিকে ইডিৰ গ্ৰেপ্তাৰ কৰাৰ পৰিকল্পনা আছিল নে নাছিল এই মুহূৰ্তত ক'ব পৰা নাযায় কিন্তু সমনখন অৰবিন্দ কেজৰিৱালৰ হাত পোৱাৰ পিছ মুহূৰ্ততে আম আদমী পাৰ্টীয়ে দাবী কৰিছিল অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হ'ব এতিয়া বিজেপিয়ে কৈছে গ্ৰেপ্তাৰ কৰাৰ কথা কোনেও কোৱা নাই আম আদমী পাৰ্টীয়ে নিজেই কৈ আছে কিন্তু সেই সময়ত 30 তাৰিখে সমনখন পোৱাৰ আগতে বিজেপিৰ এজন শীৰ্ষ নেতাই কৈছিলে অৰবিন্দ কেজৰিৱালৰ ঘৰলৈ ইডি সমন যাব আৰু তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব ইয়াৰ ভিডিঅ' বিভিন্ন সময়ত আম আদমী পাৰ্টীয়েও সংবাদ মাধ্যমৰ সন্মুখত সেই ভিডিঅ'সমূহ দেখুৱাই প্ৰমাণ কৰিবলৈ চেষ্টা কৰিছে ইডি বিজেপিৰ চুটলিপিত ইডি চলে সেই এক ৰাজনৈতিক কৌশল তেওঁলোকে অৱলম্বন কৰিলে আৰু সোমবাৰৰ দিনটোত আন এক কৌশল অৱলম্বন তেওঁলোকে কৰা পৰিলক্ষিত হৈছে এইবাৰ আম আদমী পাৰ্টীয়ে কৈছে পদত্যাগ নকৰে অৰবিন্দ কেজৰিৱালে যদিহে তেওঁ জেললৈ যাবলগীয়া হয় শুনানিৰ কালচোৱাত যদিহে দোষী সাব্যস্ত হয় সকলোৱে পদত্যাগ কৰিবই লাগিব সেয়া নিয়ম বা সাংবিধানিক এক প্ৰক্ৰিয়া যিধৰণে দেখা পোৱা গৈছিল সত্যেন্দ্ৰ জৈনে পদত্যাগ কৰিছিলে জেললৈ যোৱাৰ পিছত শুনানি কালচোৱাত কাৰণ এতিয়াও শুনানি চলি আছে তেওঁ জেলৰ পৰা বাহিৰ হ'ল শুনানি চলি আছে কিন্তু তেওঁ পদত্যাগ কৰিছিলে তেওঁ মন্ত্ৰী আছিলে উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া 26 ফেব্ৰুৱাৰী তেওঁ গ্ৰেপ্তাৰ কৰিছিল CBI তাৰপিছত ইডিয়ে তেওঁৰ বিৰুদ্ধে গোচৰ তৰিছিল তেওঁ বৰ্তমানেও জেলত আছে উচ্চতম ন্যায়ালয়ে তেওঁ জামিন নাকচ কৰিছে তেওঁ কিন্তু পদত্যাগ পত্ৰ দাখিল কৰিলে আৰু তেওঁ আৰু সত্যেন্দ্ৰ জৈনে পদত্যাগ দিয়াৰ পিছত সৌৰভ ভৰদ্বাজ আৰু অতিশী দিল্লীৰ মন্ত্ৰী হ'ল তেওঁলোকৰ খালী ঠাই এওঁলোকে পূৰণ কৰিলে কিন্তু সেই ভুল মনীষ সিসোদিয়াই বা সত্যেন্দ্ৰ জৈনে যি ভুল কৰিলে সেই ভুল এইবাৰ কিন্তু অৰবিন্দ কেজৰিৱালে নকৰে আৰু এই কথা আম আদমী পাৰ্টীয়ে পোনচাতেই স্পষ্ট কৰি দিছে আৰু যদিহে জেললৈ যাবলগীয়া হয় জেলত কেবিনেট অনুষ্ঠিত হ'ব জেলত আন আন দিল্লী চৰকাৰ পৰিচালনা কৰিবলৈ যিবোৰ বৈঠক অনুষ্ঠিত কৰিব লাগে সেইবোৰ জেলত হ'ব জেলৰ পৰাই তেওঁ দিল্লী পৰিচালিত কৰিব আৰু সেই পত্ৰখনত তেওঁ স্পষ্টকৈ কৈছে তেওঁ দিল্লীৰ মুখ্যমন্ত্ৰী দিল্লী পৰিচালনা কৰিবলৈ তেওঁ বিভিন্ন সময়ত ব্যস্ত হৈ থাকিব লাগে বৈঠকত মিলিত হ'ব লাগে বিধায়কসকলৰ সৈতে বৈঠকত মিলিত হ'ব লাগে ৰাইজৰ মাজলৈ যাব লাগে বা বিষয়াসকলৰ সৈতে বৈঠকত মিলিত হ'ব লাগে গতিকে যিহেতু তেওঁ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এগৰাকী এখন ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰী গতিকে তেনেস্থলত তেওঁ ইডিৰ কাৰ্যালয়লৈ যোৱাৰ তেওঁৰ হাতত সময় নাথাকে বা যদিহে স্পষ্ট কাৰণ নাথাকে ইডিৰ কাৰ্যালয়লৈ যোৱাৰ তেওঁ কোনো কাৰণ নেদেখে এনেধৰণৰ কথা তেওঁ পত্ৰখনত উল্লেখ কৰিছিলে এইবাৰ এখোজ আগুৱাই গৈ তেওঁ ক'লে যদি এৰেষ্ট কৰা হয় তেওঁ কিন্তু পদত্যাগ গ্ৰহণ নকৰে আৰু
তেওঁ বিৰুদ্ধে গুছৰটো হৈছে কুৰাৰ কেলেংকাৰী আপকাৰী আপকাৰী নীতিৰ সংশোধনী গটাই কুৰাৰ জি বিক্ৰী প্ৰক্ৰিয়া কে বিক্ৰী প্ৰক্ৰিয়া কিছু পৰিৱৰ্তন আনা হৈছিল চৰকাৰী খণ্ডৰ পৰা কুৰাৰ বিক্ৰী দিল্লীত কুৰাৰ বিপণীৰ সমস্ত দায়িত্ব হস্তান্তৰ কৰা হৈছিল ব্যক্তিগত প্ৰতিষ্ঠানলৈ আৰু এই হস্তান্তৰ প্ৰক্ৰিয়া জি জি ব্যক্তিগত প্ৰতিষ্ঠানত কুৰাৰ বিক্ৰী কৰিবলৈ অনুজ্ঞাপত্ৰ দিয়া হৈছিল এই গোটেই প্ৰক্ৰিয়াটোত দুৰ্নীতি হৈছে বুলি ইডিয়ে ক'ব খোজে উপদৌকন বা উৎকোচ লৈছে আম আদমি পাৰ্টীয়ে এই অভিযোগ ইডিৰ আৰু মদৰ কুৰাৰ বিক্ৰী যি মাৰ্জিন সেই মাৰ্জিন বৃদ্ধি কৰি কিছু মুনাফা আদায় কৰিবলৈ চেষ্টা কৰিছিল ৰাজনৈতিকভাৱে আম আদমি পাৰ্টীয়ে বা যিসকলক সেই কণ্ট্ৰেক্ট দিয়া হৈছিল অনুজ্ঞাপত্ৰ দিয়া হৈছিল তেওঁলোকেও অবৈধভাৱে মুনাফা আদায় কৰিবলৈ চেষ্টা কৰিছিল এনেধৰণৰ অভিযোগ ইডি যাৰ পৰিপ্ৰেক্ষিতত মনীষ সিসোদিয়াক গ্ৰেপ্তাৰ কৰা হৈছে সঞ্জয় সিঙক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেই যি গোটেই সমগ্ৰ দুৰ্নীতি আবকাৰীৰ নিয়ম সংশোধন কৰাৰ যি গোটেই প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৰ ৰূপৰেখা অৰবিন্দ কেজৰিৱালে প্ৰস্তুত কৰিছিল বুলি ক'ব খোজে ইডিয়ে যাৰ পৰিপ্ৰেক্ষিতত চমন জাৰি কৰা হৈছিলে উপমুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰ কৰা হৈছে অৰবিন্দ কেজৰিৱালক চমন জাৰি কৰা হৈছিলে কিন্তু অৰবিন্দ কেজৰিৱাল ইডিৰ কাৰ্যালয়লৈ নগ'ল এইবাৰে খোজ আগুৱাই গৈ ক'লে যদিহে জেললৈ যাবলগীয়া হয় তেওঁ পদত্যাগ নিদিয়ে তেওঁ মুখ্যমন্ত্ৰীৰ পদত থাকিব পদত্যাগ পত্ৰ তেওঁ উপৰাজ্যপাললৈ প্ৰেৰণ নকৰে জেলৰ পৰাই তেওঁ পৰিচালিত কৰিব দিল্লী আৰু যদিহে তেনেধৰণৰ এক পৰিস্থিতি উদ্ভৱ হয় আৰু যদিহে তেওঁ সঁচাকৈ অনুমতি পায় জেলৰ পৰাই দিল্লী পৰিচালনা কৰিবলৈ যে পদত্যাগ পত্ৰ তেওঁ যদি দাখিল নকৰে তেতিয়া এক অন্য এক ৰাজনৈতিক বাতাৱৰণৰ সৃষ্টি হ'ব বা অন্য এক ৰাজনৈতিক নেৰেটিভৰ সৃষ্টি হ'ব এই নেৰেটিভে কাক লাভান্বিত কৰে সমাগত 2024 চনৰ নিৰ্বাচন এনেধৰণৰ নেৰেটিভ এনেধৰণৰ বাৰ বাৰ্তাই কাক লাভান্বিত কৰে বিজেপিক লাভান্বিত কৰিবনে দিল্লীত নে আপক লাভান্বিত কৰিব সেয়া সময়হে ক'ব কিন্তু সমাগত 2024 চনৰ নিৰ্বাচন ইয়াৰ পূৰ্বে দিল্লীৰ আম আদমি পাৰ্টীয়েও বিভিন্ন ৰাজনৈতিক কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে বিজেপিও বিভিন্ন ৰাজনৈতিক কৌশল অৱলম্বন কৰা পৰিলক্ষিত হৈছে গতিকে এনেধৰণৰ ৰাজনৈতিক কৌশল অৱলম্বন কৰা প্ৰক্ৰিয়াসমূহ চলি থাকিব আজি এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমি কিছু বিশ্লেষণ আগবঢ়ালোঁ সংযুক্ত আমাৰ সৈতে সংযুক্ত হ'ব বিচাৰিলে বা আপুনি মন্তব্য কৰিব বিচাৰিলে এই বিশ্লেষণ সন্দৰ্ভত বা আন বিশ্লেষণবোৰতো মন্তব্য কৰিব বিচাৰিলে আমাৰ সৈতে ইউটিউব হেণ্ডেলৰ যোগেদি সংযুক্ত হ'ব পাৰে আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ